নাম ডক্টর উজ্জ্বল রাজবংশী, মই অস্থিৰোগ বিশেষজ্ঞ, অস্থি আৰু হাড় গাঁঠিৰোগ বিশেষজ্ঞ। মই আজি আপোনালোকৰ আগলৈ কেইটামান কথা, জাষ্ট গুৰুত্বপূৰ্ণ কথা, মানে সদায় ব্যৱহাৰ হৈ থকা কথা কেইটামান কম। আমি কি কি কৰিব লাগে আৰু কি কি কৰিব নালাগে হাড় ভাঙিলে বা ফাটিলে বা দুখ পালে। কি প্ৰথমতে মই আপোনালোকক কেইটামান কথা কম যে কি আমি কি কি কৰিব লাগে। এতিয়া সাপোজ হাড় ভাঙিলে, এক্সিডেণ্ট হৈ পেলাই হওক, খেলা ধূলা কৰাৰ পিছত হওক, বা নিজে পৰি হওক, যিকোনো প্ৰকাৰে যিকোনো ধৰণে যদি হাড় ভাঙে, তেতিয়া সদায় আমি সেই হাড়টোক মানে ইমোবিলাইজ কৰিব লাগে। অৰ্থাৎ মানে তাক মানে লৰচৰ হ'ব দিব নালাগে। তাত বিভিন্ন প্ৰক্ৰিয়া আছে, আমি ঘৰতে হয়তো ইমাৰ্জেঞ্চি হিচাপত আমি তাক কিবা ওচৰত যি বস্তু মানে হাড় বস্তু পাওঁ, কাৰ্ডবৰ্ড হওক, কাঠৰ হওক, হাড় ভাঙি পেলাই হাড়টো বাহিৰত ওলাইছে বা স্কিনটো কাটি গৈছে কিবা সেনেকুৱা ধৰণৰ, বা তেজ ওলাই আছে, আমি বন্ধ কৰাৰ কাৰণে কাপোৰ বা ঘৰত যিকোনো এভেইলেবল কাপোৰ মানে চাফা কাপোৰ, গামোচা হওক, ৰুমাল হওক, কিবা সেনেকুৱা জাষ্ট বান্ধি দিব লাগে। বেছি টাইটকে বান্ধিব নালাগে। টাইটকে বান্ধিলে আপোনাৰ কি হ'ব, সেইটো জেগাটোৰ পৰা ৰক্ত চলাচল বন্ধ হ'ব, তেতিয়া বেলেগ আকৌ অসুবিধাৰ সৃষ্টি হ'ব পাৰে। আৰু তিনি নম্বৰত আমি যদি চাপ'জ হৈছে ঘৰত হৈছে বা ক'ৰবাত যদি ওচৰে পাজৰে বৰফ পোৱা যায় বা ঠাণ্ডা বস্তু, যিকোনো ঠাণ্ডা বস্তু পোৱা যায়, সেই ঠাণ্ডাখিনি বস্তুৰে আমাৰ এই ভঙা অংশত বা দুখোৱা অংশত লগাব লাগে, যাতে এই বৰফ লগালে কি হয় আপোনাৰ ফুলাটো কমে বা বিষটো কমি যায়, এনেকুৱা বহুত ধৰণৰ ঠাণ্ডা বস্তুৰ মানে উপকাৰিতা আছে। আৰু তাৰ লগতে আমি ওচৰত হস্পিটেল বা ওচৰত যিজন চিকিৎসক থাকে তেখেতৰ ওচৰত যোগাযোগ কৰিব লাগে বা ততাতৈয়াকৈ তালৈকে লৈ যাব লাগে। যদি তাৰ সেই অনুযায়ী তাৰ ওপৰত এক্সৰে কৰাৰ পিছত বা তাৰ সেই কৰা চোৱাৰ পিছত ডক্টৰজনে ক'ব, যদি প্লাষ্টাৰ দৰকাৰে প্লাষ্টাৰ লগাই দিব বা যদি অপাৰেশ্যনৰ দৰকাৰে অপাৰেশ্যন লগাই দিব। এতিয়া আমি কম ক'ব ওলাইছোঁ যে কি কি কৰিব নালাগে। কেতিয়াও এই যে মই অলপ আগতে কৈছোঁ টাইট কাপোৰ বান্ধিব নালাগে। দুই নম্বৰ কথা, আমি যদি ভৰিত মেইনলি যদি আমি ভৰিত দুখ পাওঁ, ভৰিত ভাঙে, ফ্ৰেকচাৰ হয় আমাৰ আঁঠুত হওক বা তলত হওক যদি হওক, কেতিয়াও ৰোগীজনক বা মানুহজনক খোজকাঢ়িব দিব নালাগে। সদায় তেখেতৰ মানে জেগাটো তেখেতক সদায় ইমোবিলাইজ কৰিব লাগে, মানে মানুহজনক কেতিয়াও খোজকাঢ়িব দিব নালাগে, কোনোবাই তেওঁক কঢ়িয়াই লৈ আনিলে ভাল। তিনি নম্বৰ, যদি মানে হাড়টো ভাঙি যদি বা জইণ্টৰ ওচৰত বা গাঁঠিৰ ওচৰত যদি ভাঙে, ভাঙি যদি গাঁঠিটো গাঁঠি বা জইণ্টটো যদি ডিফৰ্ম হৈ যায়, চাপ'জ মানে টেৰা হৈ গৈছে, বেঁকা হৈ গৈছে, তেতিয়া তাত কেতিয়াও আমি নিজে আমি চিধা কৰিব চেষ্টা কৰিব নালাগে। কাৰণ গাঁঠিৰ ওচৰত বা য'ত ভাঙা অংশত বিভিন্ন ৰক্তবাহী নলিকা যাব পাৰে, বিভিন্ন নাৰ্ভ যাব পাৰে, সেইবিলাক যদি আমি নিজে সেই ডক্তৰৰ পৰামৰ্শ নোলোৱাকৈ যদি চিধা কৰিব যাওঁ, তেতিয়া সেইবিলাক গাঁঠিৰ ভিজন মাজত পৰি বা ভাঙা ভঙা টুকুৰাৰ মাজত সোমাই গৈ তাৰ বেয়া পৰিণতি সৃষ্টি হ'ব পাৰে। ত' আমি কেতিয়া মানে যদি মানে ডিফৰ্ম হৈ গৈছে ভৰিখন, মানে বেলেগ হৈ গৈছে, মচুৱা খাই ভৰি টেৰা হৈ গৈছে, বেঁকা হৈ গৈছে, তেতিয়া আমি কেতিয়াও নিজে মানে কৰিব নালাগে, আমি সদায় ডক্তৰৰ পৰামৰ্শ ল'ব লাগে। আৰু এইখিনি মই ভাবোঁ আপোনালোকৰ নিশ্চয় মানে বহুত যথেষ্ট উপকাৰ সৃষ্টি কৰিব। আৰু আজিলৈ এইখিনি আছিল, নমস্কাৰ।